ভাৰত চৰকাৰৰ একাধিক কেন্দ্ৰীয় মন্ত্ৰী মহাৰাষ্ট্ৰৰ উপমুখ্যমন্ত্ৰীকে ধৰি আন বহুকেইজন বিজেপিৰ জ্যেষ্ঠ নেতাই ভুৱা বাতৰি প্ৰচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগ দিছে কংগ্ৰেছৰ একাধিক শীৰ্ষ নেতাই এতিয়া সেই ভুৱা বাতৰিটো কি অতি সম্প্ৰতি এটা বাতৰি প্ৰচাৰ হৈছিল মূলতঃ বিজেপিৰ শীৰ্ষ নেতাসকলৰ এক্স হেণ্ডেলৰ পৰা বাতৰিটো আছিলে ভাৰতৰ অৰ্থনীতিয়ে $4,00,000,000 স্পৰ্শ কৰিলে অৰ্থাৎ ভাৰতৰ যি জিডিপি ক্ৰছ ডমেষ্টিক প্ৰডাক্টৰ পৰিমাণে $4,00,000,000 স্পৰ্শ কৰিলে অৰ্থাৎ $4 trillion স্পৰ্শ কৰিলে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত প্ৰতিশ্ৰুতি দিছে যদিহে তেওঁ তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হয় ভাৰতৰ অৰ্থনীতিয়ে $5 trillion স্পৰ্শ কৰিব আৰু বিশ্বত দ্বিতীয় স্থান দখল কৰিব বৰ্তমান ভাৰতৰ অৰ্থনীতি পঞ্চম স্থানত আছে আৰু ভাৰতৰ আগত মাৰ্কিন যুক্তৰাষ্ট্ৰ চীন দেশ জাৰ্মানী আৰু জাপান বহুকেইখন দেশক পিছুৱাই ভাৰতবৰ্ষই পঞ্চম বিশ্বৰ পঞ্চম অৰ্থনীতি হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব এই প্ৰতিশ্ৰুতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কিন্তু সেই যি বাতৰি আজিৰ তাৰিখত ভাৰতবৰ্ষৰ অৰ্থনীতিয়ে ভাৰতবৰ্ষৰ জিডিপিয়ে $4 trillion স্পৰ্শ কৰিলে সেয়া ভুৱা প্ৰথম কথাটো হৈছে বৰ্তমান ভাৰতবৰ্ষৰ যি জিডিপিৰ পৰিমাণটো হৈছে $3.38 trillion আৰু নিতান্তই ভাৰতবৰ্ষৰ অৰ্থনীতিয়ে $4 trillion স্পৰ্শ কৰিব বা অনাগত সময়ত $5 trillion স্পৰ্শ কৰিব কিন্তু এতিয়াই নহয় 2024-25 বিত্তীয় বৰ্ষত ভাৰতবৰ্ষই $4 trillion স্পৰ্শ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ তেতিয়া ভাৰতবৰ্ষৰ যি অৰ্থনীতি গ্ৰোথ সেই গ্ৰোথে 10% স্পৰ্শ কৰিব এতিয়া প্ৰশ্ন হয় এই বাতৰিটোৰ সূত্ৰ ক'ত বাতৰিটোৰ উৎপত্তি কেনেদৰে হ'ল ইউটিউবত প্ৰচাৰিত এটা চেনেলত যিটো চেনেলে দাবী কৰিছে ইণ্টাৰনেশ্যনেল মানিটেৰী ফাণ্ডৰ তথ্যৰ ভিত্তিত তেওঁলোকে এই কথা কোৱা বুলি দাবী কৰিছে আৰু তেওঁলোকে পোনপটীয়াকৈ ভাৰতবৰ্ষৰ জিডিপিৰ পৰিসংখ্যাসমূহ দাখিল কৰিছে অৰ্থাৎ তেওঁলোকে যিটো ষ্ট্ৰিমিং কৰিছে লাইভ ষ্ট্ৰিমিং সেই লাইভ ষ্ট্ৰিমিঙত তেওঁলোকে ৰিয়েল টাইম ডেটা দিয়াৰ দাবী উত্থাপন কৰিছে আৰু সেই যি ইউটিউব চেনেলটো সেই চেনেলটোৰ উদ্ধৃতি দিয়েই কেন্দ্ৰীয় মন্ত্ৰীকেইগৰাকীয়ে কোনো ধৰণৰ পৰীক্ষা নিৰীক্ষা নকৰি ততাতৈয়াকৈ কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত এই কথা সদৰি কৰিলে এতিয়া প্ৰশ্নটো হয় জিডিপিৰ জানো সেইধৰণে ৰিয়েল টাইম ডেটা দিব পাৰি জিডিপিৰ যি পৰিমাণ সেই পৰিমাণ নেশ্যনেল ষ্টেটিষ্টিকেল অৰ্গেনাইজেশ্যনে দিয়ে আৰু নেশ্যনেল ষ্টেটিষ্টিকেল অৰ্গেনাইজেশ্যন অৰ্থাৎ NSO পৰিচালিত হয় কেন্দ্ৰীয় পৰিসংখ্যা বিজ্ঞান মন্ত্ৰণালয়ৰ যোগেদি আৰু তেওঁলোকে কেতিয়াও ৰিয়েল টাইম ডেটা জিডিপিৰ দিব নোৱাৰে ডেটা সংগ্ৰহ কৰা হয় বিভিন্ন উৎসৰ পৰা ডেটা তথ্যসমূহ সংগ্ৰহ কৰা হয় আৰু সেই তথ্যসমূহ কম্পাইল কৰি সংগ্ৰহ কৰি জিডিপিৰ তথ্য দিয়া হয় প্ৰতি বছৰে ত্ৰিমাসিক প্ৰতিবেদন প্ৰকাশ পায় NSOৰ যোগেদি আৰু এইবাৰৰ যিখন ত্ৰিমাসিক প্ৰতিবেদন অৰ্থাৎ জুলাইৰ পৰা ছেপ্টেম্বৰলৈ দ্বিতীয়টো কোৱাৰ্টাৰৰ যি প্ৰতিবেদন সেই প্ৰতিবেদন November 30 প্ৰকাশ পাব গতিকে মন্ত্ৰীসকলে এই তথ্য নজনাকৈ সেইধৰণে কোনো ধৰণৰ পৰীক্ষা নিৰীক্ষা নকৰাকৈ এটা ভুল বাতৰি বিয়পোৱাৰ অভিযোগ উত্থাপন হৈছে কেইবাগৰাকী অৰ্থনীতিয়ে এই কথা সদৰি কৰিছে এয়া ভুল বাতৰি ভাৰতবৰ্ষই এই মুহূৰ্তত $4 trillion স্পৰ্শ কৰা নাই কিছু সময় লাগিব আৰু জিডিপিৰ ডাটা এইধৰণে লাইভ ষ্ট্ৰিমিঙৰ যোগেদি প্ৰতিটো মুহূৰ্তৰ ডাটা পোনপটীয়াকৈ দিব পৰা নাযায়